নমস্কার, মই আপোনালোকৰ সন্মুখত অনুপম চক্ৰৱৰ্তী চাই আছে টাইমিত। শ্ৰীনিবাসক বিচাৰি চি আই ডিয়ে ৰাতিটোৰ ভিতৰত যেনেকৈ বাংগালোৰ গৈ পাইছেগৈ, তেওঁ ঘৰ ওলাইছেগৈ আৰু ঘৰত তেওঁক নাপায়, ইতিমধ্যে চমন জাৰি কৰি আহিছে। এনে আৰক্ষীৰ তৎপৰতা বা চি আই ডিৰ তৎপৰতা যদি অসমৰ বিভিন্ন অপৰাধমূলক ঘটনাত হ'লহেঁতেন, অসমত চাগে অপৰাধেই নাথাকিলেহেঁতেন। এনেকুৱা পৰিৱেশ আৰু পৰিস্থিতি দেখা যায় য'ত আৰক্ষী সদায় চুপচাপ হৈ থাকে, আৰক্ষীক বিচাৰি হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয়, ন্যায় পাবলৈ সক্ষম নহয় বহু লোকে। অসম আৰক্ষীৰ সেই দুৰ্বলতাৰ কথা বা চি আই ডিয়ে লোৱা এনেধৰণৰ ভূমিকাৰ কথা বহুতেই জানে। যদি সেই নহ'লহেঁতেন, তেনে নহ'লহেঁতেন, শ্ৰীনিবাসক বিচাৰি ৰাতিটোৰ ভিতৰতে যিধৰণে দৌৰি গৈছে চি আই ডি, সেইধৰণে যদি অসম মুলুকত হোৱা বিভিন্ন অপৰাধজনিত ঘটনাত তৎপৰ হ'লহেঁতেন, তেতিয়াহ'লে অসমত অপৰাধ নহ'লহেঁতেন। কিন্তু যিহেতু মুখ্যমন্ত্ৰীৰ কথা, যিহেতু বিজেপিৰ কথা, যিহেতু চৰকাৰৰ কথা, হয়তো আৰক্ষীয়ে ৰাতিটোৰ ভিতৰতে একচন ল'বলৈ আৰম্ভ কৰিছে। কিয়, কি কাৰণে ইমান আগ্ৰাহী হৈছে বিজেপি, আগ্ৰাহী বিজেপিৰ প্ৰতি আৰক্ষীয়ে ইমান তৎপৰতাৰে কিয় কাম কৰিছে, অকণমান তথ্য আপোনালোকক দেখুৱাব খুজিছোঁ। আঁৰৰ কাৰণটো মই জনাব বিচাৰিছোঁ। কৰ্ণাটক বিধানসভা নিৰ্বাচনৰ ষ্টাৰ কেম্পেইনাৰ হৈছে হিমন্ত বিশ্ব শৰ্মা, মুখ্যমন্ত্ৰী। মুখ্যমন্ত্ৰী আৰু হিমন্ত বিশ্ব শৰ্মা ষ্টাৰ কেম্পেইনাৰ হিচাপে ইছ্যু কি হ'ব, কৰ্ণাটকত গৈ অসমৰ মুখ্যতে কি বিষয়ত সৰব হ'ব, ই গুৰুত্বপূৰ্ণ। কেনেকুৱা ধৰণৰ কথা তেওঁ ক'ব, আপোনাৰ মনতো এই প্ৰশ্ন যদি জাগিছে, তাৰ উত্তৰ এয়া, অংকিতা দত্তৰ প্ৰসংগত বিজেপি সৰব হ'ব। ইয়াৰ আঁৰত আছে ষ্টাৰ কেম্পেইনাৰ হিমন্ত বিশ্ব শৰ্মাৰ কৰ্ণাটক কানেকশ্যন। ইমান তৎপৰ এনেই হোৱা নাই, বিষয়টো মন কৰিব আপোনালোকে। কংগ্ৰেছ দলে নাৰীক সুৰক্ষা দিব নোৱাৰে, এয়াই হ'ব হিমন্ত বিশ্ব শৰ্মাৰ মূল মন্ত্ৰ। শ্ৰীনিবাস যিহেতু কৰ্ণাটকৰ কংগ্ৰেছ নেতা, কংগ্ৰেছৰ নেতাই মহিলা নেতৃক কৰা আতিশয্য পোহৰলৈ অহাৰ পিছতো কংগ্ৰেছে একো ভূমিকা লোৱা নাই বুলি অভিযোগ উত্থাপন কৰিব, আৰু কংগ্ৰেছত নাৰীক সুৰক্ষা দিব নোৱাৰে সেই ধৰণৰ কথাও তাত প্ৰচাৰ চলাব। জয়ন্ত মল্ল বৰুৱা ইতিমধ্যে টুইট কৰি এই ধৰণৰ প্ৰসংগক, কংগ্ৰেছত মহিলাই সুৰক্ষিত আৰু নিৰাপদ নহয় সেই কথা কৰ্ণাটক বিধানসভা নিৰ্বাচনত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাৰে বাৰে উচ্চাৰণ কৰিবলৈ চেষ্টা কৰিব। সম্ভৱতঃ ষ্টাৰ কেম্পেইনাৰ হিচাপে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বাবে অংকিতা দত্তৰ প্ৰসংগটোৱে কৰ্ণাটকত মূল নিৰ্বাচনী ইছ্যু হ'ব। তাত উল্লেখ কৰিব আপোনালোকৰ কৰ্ণাটকৰে কংগ্ৰেছৰ এজন নেতাৰ চৰিত্ৰ চাওক, তাৰ অসমৰ এগৰাকী মহিলাক তেওঁ শ্লীনতা হানিৰ চেষ্টা কৰিছিল, অভিযোগ উত্থাপন হৈছিল, অভিযোগ উত্থাপন হোৱাৰ পিছত কংগ্ৰেছে একো নকৰিলে, কিন্তু আমি মনে মনে থকা নাই, বিজেপি আগবাঢ়ি আহিছে, অংকিতা দত্তৰ সপক্ষে থিয় হৈছে, আৰক্ষী তৎপৰ হৈছে, আৰক্ষীয়ে বিচাৰি বাংগালোৰ পৰ্যন্ত পাইছে গৈ, চি আই ডি গৈ বাংগালোৰ পৰ্যন্ত পাইছে গৈ ষ্টাৰ কেম্পেইনাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কথাত সেই প্ৰসংগ নিশ্চয় কৰ্ণাটকৰ নিৰ্বাচনত থাকিব। শ্ৰীনিবাস যিহেতু কৰ্ণাটকৰ কংগ্ৰেছ নেতা, কংগ্ৰেছৰ নেতাই মহিলা নেতৃক কৰা আতিশয্য পোহৰলৈ অহাৰ পিছত কিয় ব্যৱস্থা গ্ৰহণ কৰা নাই, এক প্ৰকাৰ কংগ্ৰেছত নাৰীয়ে কাম কৰাৰ পৰিৱেশ নাই নেকি, এই ধৰণৰ প্ৰশ্ন উত্থাপন কৰিব। আৰু জয়ন্ত মল্ল বৰুৱাই ইতিমধ্যে তাৰ ইংগিত বহন কৰিছে। ইয়াত কেইবাটাও দিশ প্ৰশ্ন উত্তৰ সকলো আহে। অংকিতা দত্তৰ প্ৰসংগটোৱে বিভিন্ন ধৰণে কংগ্ৰেছক হলটেকত পেলাইছে, সি নিশ্চিত। ইয়াৰ লগতে অংকিতা দত্তৰ ব্যক্তিগত লাভালাভৰ কথাও আমি বুজি পাওঁ, কিন্তু সমান্তৰালভাৱে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ষ্টাৰ কেম্পেইনাৰ হিচাপে কৰ্ণাটকত যিহেতু 10 মে নিৰ্বাচন, গতিকে নিৰ্বাচনী ইছ্যু হিচাপে অংকিতা দত্তৰ প্ৰসংগটো, অৰ্থাৎ নাৰী সুৰক্ষিত নহয় কংগ্ৰেছত, যিহেতু কৰ্ণাটকৰে এগৰাকী লোক হৈছে শ্ৰীনিবাস, শ্ৰীনিবাসৰ বিৰুদ্ধে এই গোচৰ, যদি আৰক্ষীয়ে তেওঁক গ্ৰেপ্তাৰ কৰিব পাৰে, সেই গ্ৰেপ্তাৰ কৰাবৰ কাৰণে বিজেপিয়ে তৎপৰতাৰে চেষ্টা চলাই আছে, যাতে কৰ্ণাটকৰ নিৰ্বাচনত মুখ্যমন্ত্ৰীয়ে এই প্ৰসংগটো উত্থাপন কৰি কংগ্ৰেছক ধূলিচ্ছাত কৰিবলৈ পাৰে। ষ্টাৰ কেম্পেইনাৰ হিচাপে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অংকিতা দত্তৰ কান্ধত বন্দুক থৈ কংগ্ৰেছলৈ গুলি ফুটুৱাইছে যে সেয়া নিশ্চিত। আৰক্ষী আৰু চি আই ডিয়ে যিধৰণে তৎপৰ এই সমগ্ৰ বিষয়টোত, ইয়াৰ দ্বাৰা অনুমান কৰিব পাৰি যে আৰক্ষীৰ বিভাগ, আৰক্ষী তথা চি আই ডি ইত্যাদি বিভাগো কেতিয়াবা ৰাজনীতিকৰণ হয়। ৰাজনৈতিক ইছ্যুবিলাকৰ ক্ষেত্ৰত আৰক্ষী হঠাৎ তৎপৰ হৈ পৰে, কিন্তু যেতিয়াই সাধাৰণ জনতাৰ ক্ষেত্ৰত একে গোচৰ আহে, একে সমস্যা হয়, তেতিয়া আৰক্ষীৰ কাষ চাপি চাপি ভাগৰি পৰে সাধাৰণ জনতা। ইটো একটা নিৰ্মূল বিশ্লেষণ
জয়ন্ত মল্লবৰুৱাই কি কৈছে চাওক, অংকিতা দত্ত বহিষ্কাৰ কথা নিশ্চিত প্ৰতিমান কৰিলে ভাৰতীয় জাতীয় কংগ্ৰেছ মজিয়াত এটা কোনো মহিলাই নিৰাপদে থাকিব নোৱাৰে। আৰু এই কথাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰ্ণাটকৰ নিৰ্বাচনৰ সময়ত সদম্ভে ঘোষণা কৰিব। তাৰ কাৰণে এখন এটা পৰিৱেশ তৈয়াৰ হৈছে আৰু সেই পৰিৱেশ তৈয়াৰ হোৱা মতেই অংকিতা গৈ পাইছেগৈ চি আই ডিৰ ওচৰত। চি আই ডিয়ে ইতিমধ্যে শ্ৰীনিবাসক বিচাৰি কৰ্ণাটকৰ ঘৰ পৰ্যন্ত তাত চমন জাৰি কৰি আহিছে। যদিহে তেওঁ দুদিন তিনিদিনৰ ভিতৰত নাহে তেওঁ গ্ৰেপ্তাৰ কৰা হ'ব বুলি কোৱা হৈছে। আৰু সমান্তৰালভাৱে কংগ্ৰেছেও 6 বছৰৰ বাবে অংকিতাক নিলম্বিত কৰিছে। সমগ্ৰ কথা বতৰাত অংকিতাৰ যেনেকৈ লাভ তেনেকৈ বিজেপিৰো লাভ আৰু কংগ্ৰেছৰ বাবে এক বৃহৎ ক্ষতি। কাৰণ ইয়াক প্ৰতীয়মান কৰিব নোৱাৰিব যে নিজৰ নেত্ৰী এগৰাকীক নিজৰ আইনী ব্যৱস্থাৰ মাজতে সমাধান কৰিব নোৱাৰি আৰক্ষীৰ তালৈ এই সমগ্ৰ বিষয়টো গুচি গ'ল। আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইয়াকে পাশুপাত অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰি কৰ্ণাটকৰ নিৰ্বাচনত যথেষ্ট তেওঁৰ ভাষণত অংকিতা দত্তৰ প্ৰসংগ, শ্ৰীনিবাসৰ প্ৰসংগ যে থাকিব, নাৰী যে কংগ্ৰেছত নিৰাপদ নহয় এই প্ৰসংগ যে থাকিব সেয়া নিশ্চিত। আৰু সেইবাবে এই মুহূৰ্তত সেই ছবি দেখিছে আৰু আমি কেইটামান মূল কথা সেইবাবে স্ক্ৰীনত আপোনালোকৰ সন্মুখত ৰাখিছোঁ। ষ্টাৰ কেম্পেইনাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰ্ণাটকত কি কৰিব।